রাইজর অব্যাহত আছে স্মার্ট মিটারের বিরুদ্ধে প্রতিবাদ আর ইতিমধ্যে যেহেতু ধেমাজি জেলা আয়ুক্ত কার্যালয়ের সন্মুখত জাতীয়তাবাদী যুব ছাত্র পরিষদের ধেমাজি জেলা সমিতিয়ে প্রতিবাদ সাব্যস্ত করেছে আর যে ধর্ণা কার্যসূচী রূপায়ণ করেছে মানে দৃশ্যাংশ দেখাইছো জেলা আয়ুক্ত কার্যালয়ের সন্মুখত যেহেতু আজি আজি অবস্থান ধর্মগত কার্যসূচী রূপায়ণ করেছে যেহেতু আপনাদের আজি এই স্মার্ট মিটারের বিরুদ্ধে প্রতিবাদ রাইজ ওলাই আছে চাওক আসলতে যেটো স্মার্ট এই স্মার্ট শব্দটোৱে কিন্তু আমাৰ অসমৰ সকলো স্তৰ জনসাধাৰণক ইতিমধ্যে প্ৰায় জ্বলাকলক হৈছে। স্মার্ট শব্দটো আজি তাৰিখত মানে অসমৰ ইতিহাসত এটা কলংকিত শব্দ হবলৈ গৈ আছে। আপোনালোকে দেখিছে যে স্মার্ট মিটাৰ যিদিনাখন পৰাই মানে সৰ্বসাধাৰণ বিদ্যুৎ গ্ৰাহকৰ ঘৰে ঘৰে লগাই দিলে সেইদিনাখন পৰা অসমৰ সকলো স্তৰ জনসাধাৰণে কিন্তু ইয়াৰ বিৰোধ কৰি আহিছে। কিন্তু এখন জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত চৰকাৰে জনসাধাৰণৰ মতামতক বা জনসাধাৰণৰ এই প্ৰতিবাদক কোনো ধৰণৰ আওকাণ নকৰি কেৱল পুঁজিপতিসকলৰ স্বাৰ্থত কেৱল এ পি ডি চি এলৰ স্বাৰ্থত কেৱল তেখেতসকলৰ মুনাফা লাভৰ স্বাৰ্থত এই কেৱল এই স্মার্ট মিটাৰ প্ৰৱৰ্তন কৰা কাৰ্যক্ৰমে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে তীব্ৰ ধিক্কাৰ দিছোঁ গৰিহণা দিছোঁ চাই যে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ আহ্বান মৰ্মে আমি ধেমাজি জিলা সমিতিয়ে ধেমাজি আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত ধেমাজিবাসী ৰাইজৰ সহযোগত এই স্মার্ট মিটাৰ অতি শীঘ্ৰে বাতিল কৰাৰ দাবীত আমি এটা গণ প্ৰতিবাদ কাৰ্য সাব্যস্ত কৰিছোঁ আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীক অৱগত কৰিব বিচাৰিছোঁ যে অতি শীঘ্ৰে যদি এই স্মার্ট মিটাৰ বাতিল নকৰে তেনেহ'লে ৰাইজৰ স্বাৰ্থত অসমৰ খাতি খোৱা জনগণৰ স্বাৰ্থত আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। আচলতে এটা কথা যে এই স্মার্ট মিটাৰ ব্যৱহাৰ লগাব লাগিছিল আচলতে ফেক্টৰী বা যিবিলাক চৰকাৰী প্ৰতিষ্ঠানত কিন্তু তাকে নকৰি অসমৰ মুখ্যমন্ত্ৰীজনাই কি কৰিলে যে সৰ্বসাধাৰণ ৰাইজৰ মাজলৈ স্মার্ট মিটাৰ ঠেলিলে ঠেলি দি আমাৰ অসমীয়া ৰাইজক তেখেতসকলে ৰং চাব বিচাৰিছে। সেই সময় থাকোঁতে আমি সকীয়াই দিব বিচাৰিছোঁ যে অতি শীঘ্ৰে এই স্মার্ট মিটাৰ পৰিহাৰ লগোৱাৰ ব্যৱস্থাটো পৰিহাৰ কৰক অন্যথা কিন্তু ৰাইজে এই চৰকাৰক উফৰাই ব্ৰহ্মপুত্ৰত পেলাই দিবলৈ সক্ষম থাকিব। যিহেতু আমি দেখিছোঁ যে বিভিন্ন স্থানত ৰাইজে স্মার্ট মিটাৰ খুলি আনি বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত জমা দিছে হয় এই কাৰ্যটো আচলতে চাওক যেতিয়া এখন চৰকাৰে চকুমুদা কুলি ভাৱত অৱতীৰ্ণ হ'ব আৰু যেতিয়া এখন নিৰ্বাচিত চৰকাৰে কেৱল জনসাধাৰণৰ ৰং চাবলৈ ৰং চাই থাকিব সেই তেনেকুৱা এখন চৰকাৰে কেতিয়াও জনসাধাৰণৰ কিন্তু জীৱন সম্পত্তি নিৰাপত্তাৰ ক্ষেত্ৰত তেখেতসকলে কাম নকৰে। তেখেতসকলে কেৱল মুনাফা লাভৰ স্বাৰ্থত বা তেখেতসকলৰ পুঁজি মানে আমাৰ যিটো আমাৰ তেখেতসকলৰ অৰ্থনৈতিক ভিত্তি টনকিয়াল কৰাৰ স্বাৰ্থতে এই স্মার্ট মিটাৰ ব্যৱহাৰ কৰিছে আৰু এতিয়া যিটো বহিৰাগত কোম্পানীৰ পৰা তেখেতসকলে এই স্মার্ট মিটাৰ ক্ৰয় কৰিছে আৰু স্মার্ট মিটাৰসমূহতো যদি বিভিন্ন ধৰণৰ কোটি বিচুটি আমি দেখিবলৈ পাইছোঁ স্মার্ট মিটাৰৰ বিভিন্ন ঠাইত জ্বলি পিনি বহু ঠাইত মানে ব্যাপক ক্ষতিসাধন হৈছে। তাৰ লগে লগে আমাৰ স্মার্ট মিটাৰৰ যি আগৰ বিল সেই বিলৰ ঠাইত কিন্তু প্ৰায় 10-20 গুণ আহি পৰিছে যাৰ কাৰণে আজি সৰ্বস্তৰ ৰাইজ ওলাই আহিবলৈ বাধ্য হৈছে। সেয়েহে আমি অসম চৰকাৰক আহ্বান জনাইছোঁ যে সময় থাকোঁতে অতি শীঘ্ৰে স্মার্ট মিটাৰ বাতিল কৰি আগৰ পূৰ্ব মিটাৰ লগোৱাৰ ব্যৱস্থা কৰক যেন এনেধৰণে এতিয়া প্ৰতিবাদমুখৰ হৈ পৰিছে সমগ্ৰ ৰাজ্য। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ৰাজ্যৰ বিভিন্ন দল সংগঠনে স্মার্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আজিও অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ধেমাজি জিলা সমিতিয়ে জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত গণ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এটাই কথা যে স্মার্ট মিটাৰ পৰিহাৰ কৰিলে যে অনাগত দিনত ৰাজ্য চৰকাৰে যি আচলতে এই যি হঠকৰ সিদ্ধান্ত স্মার্ট মিটাৰ যি আচলতে বিভিন্ন গ্ৰাহকক আচলতে ৰাম টাঙোন সোধোৱা যি পৰিলক্ষিত হৈছে তাৰ বিৰুদ্ধে পুনৰবাৰ তেওঁলোকে তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ সংকাৰ প্ৰদান কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।